স্কেচ আৰু পৰম্পৰাগতভাৱে এটা মোটামুটি অংকন বা চিত্ৰ য'ত এজন শিল্পীয়ে নিজৰ প্ৰাৰম্ভিক ধাৰণাসমূহ এটা কামৰ বাবে লিখি থয় যিটো শেষত অধিক নিখুঁত আৰু বিশুদ্ধভাৱে বাস্তৱায়িত হ'ব। এই শব্দটো চুমু সৃষ্টিশীল টুকুৰাবোৰৰ ক্ষেত্ৰতো প্ৰযোজ্য যিবোৰ নিজৰ বাবেই কলাত্মক গুণ থাকিব পাৰে। অংকন হৈছে দৃশ্যকলাৰ এক প্ৰকাৰ য'ত এজন শিল্পীয়ে কাগজ বা আন দ্বিমাত্ৰিক পৃষ্ঠত চিহ্নিত কৰিবলৈ বাদ্যযন্ত্ৰ ব্যৱহাৰ কৰে। ব্ৰাছ ব্যৱহাৰ কৰি কাগজ বা কেনভাছত ৰং ডাব কৰা শিল্পী হ'ল চিত্ৰশিল্পী। ৰূপহী কাৰ্বি আংলং জিলাৰ সেউজীয়া বনৰ মাজত এটি শিশু, শিশুটিৰ হাতত ৰং আৰু ব্ৰাছ, লগতে বগা কাগজ বা কেনভাছত হাতৰ বুলনি। শিশুটিৰ নাম অৰ্ণৱ ডাৰফাং। ডিব্ৰুগড়ত নীট পঢ়ি থকা অৰ্ণৱে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খ্যাতি অৰ্জন কৰিছে। প্ৰাথমিক শিক্ষা আৰম্ভ কৰাৰ সময়ৰ পৰা অৰ্ণৱৰ ছবি অঁকাৰ প্ৰতি ধাউতি আছিল। অৰ্ণৱে ছবি অঁকাৰ প্ৰতি ইমানেই ৰাপ আছিল, তেওঁ মাজৰাতি হৈ উঠিয়েই ছবি আঁকিবলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁৰ মাতৃৰ ছবি আঁকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা শলাগ পায়। লগতে অৰ্ণৱে অঁকা ছবি প্ৰধানমন্ত্ৰী কাৰ্যালয় বেৰত আঁৰি থোৱা আছে বুলি গম পায়। ইয়াৰ উপৰিও অৰ্ণৱৰ হাতত অসম তথা ভাৰতবৰ্ষৰ মহান লোকৰ ছবিও অৰ্ণৱৰ হাতত ৰং পায়। সেউজীয়া কাৰ্বি আংলং জিলাৰ বলংকমাজি আৰক্ষী থানাৰ অন্তৰ্গত 11 নং লাংফেৰ সমষ্টি ৰিচহিত জন্মগ্ৰহণ কৰে অৰ্ণৱ। পিতৃ প্ৰভাত ডাৰফাং আৰু মাতৃ প্ৰণামী ডাৰফাং। অৰ্ণৱ অঁকা ছবিবোৰ ৰং আৰু ব্ৰাছেৰে নহয়, যেন কেমেৰাৰে বন্দী কৰা ছবিহে। লোকেলিটিৰ সংবাদদাতাৰ সৈতে বাৰ্তালাপ কৰাৰ সময়ত অৰ্ণৱ ডাৰফাং বিষয়ে পিতৃ প্ৰভাত ডাৰফাঙে এনেদৰে কয়। প্ৰাথমিক শিক্ষা আৰম্ভ কৰিছিল বকুলেখা কিৰিবালিৰ ক্ষেত্ৰত, আৰু যেতিয়া পঢ়ি আছিল তেতিয়া তাৰ এটা চিত্ৰৰ প্ৰতি এটা ধাউতি আছিল। ক্লাছ ওৱানত বা প্ৰাথমিক কমানত পঢ়ি থাকোঁতেই সি অঁকাৰ এটা তাৰ মানসিকতা দেখিছিলোঁ, আগ্ৰহ এটা দেখিছিলোঁ। সি কেতিয়াবা ৰাতি উঠিও ছবি আঁকিবলৈ বিচাৰে। ঘৰতে তেওঁ অসমৰ তথা ভাৰতবৰ্ষৰ মহান মহান ব্যক্তিসকলৰ ছবি আঁকিছিল, আৰু সেই ছবিবোৰ মই বৃত্তি হিচাপে ছ'চিয়েল মিডিয়াত এখন দুখন দিছিলোঁ। আমাৰ তিৱা সমাজৰ যি লাংখুং ফেষ্টিভেল হয় উলুকুঞ্চিত, সেই উলুকুঞ্চিত আমাৰ তিৱা সমাজৰ হওক গোটেই জাতিটো হৈ প্ৰথম তেওঁ এটা নামাকৰণ দিছিল, প্ৰিন্স অফ আৰ্ট এটা নামা নৰেন্দ্ৰ মোদী আৰু তেখেতৰ মাৰ এখন ডাঙৰ চাইজৰ এখন ফটো আঁকি পঠাইছিল, সেইটো উলিয়াই কৰি পঠাইছিলোঁ আৰু সেই ফটোখনো পাইছে বুলি তেওঁলোকে এটা স্বীকৃতিপত্ৰ আগবঢ়াইছিল। সেই ফটোখন এতিয়াও আমাৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ত আছে বুলি ইতিমধ্যে জানিব পাৰিছোঁ। এতিয়া প্ৰতিযোগিতাত তেওঁ কিবা স্থান পাই আহিলে তেওঁ কোনো তাত গৌৰৱ বা তেওঁ কোনো হেৰি তাত দেখা নাপাওঁ, জাষ্ট এটা পুৰস্কাৰ হিচাপে পাইছোঁ বুলি তেওঁ অনুভৱ কৰে। আৰু পিতৃ হিচাপে আমি অলপ হ'লে আমি আনন্দ অনুভৱ কৰোঁ, গতিকে এখন মঞ্চত তেনেধৰণে এটা মানে বঁটা লৈ অহাটো প্ৰতিজন অভিভাৱকে এইটো আনন্দ বা গৌৰৱ কৰি তেনেধৰণে আমি অকণমান আনন্দ অনুভৱ কৰোঁ আৰু।